ইফালে ঢিঙত অব্যাহত আছে বাঘৰ আতংক। বানপানীৰ বাবে বনাঞ্চল এৰি জনাঞ্চলত প্ৰৱেশ কৰা বাঘটোৱে জুলুকা জুলুকে পানী খুৱাইছে। এতিয়া বন বিভাগক বনৰজাক ধৰিবলৈ বিগত কেইবাদিনো ধৰি বিভিন্ন কৌশল প্ৰয়োগ কৰাৰ পিছতো বিফল হৈছে বন বিভাগ। আৰু আজি দিনটোতো বাঘটো যিহেতু মুক্ত বিচৰণ কৰি ফুৰিছে, গতিকে বাঘটোক কৰায়ত্ব কৰিবলৈ বা পিঞ্জৰাবদ্ধ কৰিবলৈ, ট্ৰেংকুলাইজ কৰিবলৈ বহু চেষ্টা কৰিছে, যদিও আজি দিনটোতো সফল হ'ব পৰা নাই বন বিভাগ। আৰু এই মুহূৰ্তত কিছু পৰিৱেশ আমি জানিবলৈ চেষ্টা কৰিম, কাৰণ বন বিভাগৰ সেই অভিযান যিটো এতিয়া অব্যাহত আছে। বীৰেণ বৰা আছে লাইভত। বীৰেণ, আপোনাৰ ওচৰলৈ আহিছো। যিটো বাঘটো আতংকত এতিয়া সমগ্ৰ অঞ্চলবাসী সময় অতিবাহিত কৰিবলগীয়া হৈছে এক শংকাৰ মাজেৰে, গতিকে আজি দিনটোতো বন বিভাগে যিহেতু বাঘটোক ট্ৰেংকুলাইজ কৰিবলৈ অভিযান অব্যাহত ৰাখিছে, গতিকে পৰিৱেশ কেনেধৰণৰ বা কি কি ব্যৱস্থাৱলী লৈছে বন বিভাগে? বীৰেণ, নিশ্চয় জুবি, ইতিমধ্যে আপুনি উল্লেখ কৰিছে আৰু আমি সেই ঘটনাৱলী পোনপটীয়াভাৱে পুৱাৰ ভাগৰ পৰা দেখুৱাইছোঁ, কালিৰ দিনটোত দেখুৱাইছিলোঁ আৰু আজি কি ধৰণৰ ব্যৱস্থাৱলী লৈছে। অৰ্থাৎ আজি সকলোৱে এটা কথাই কৈছে যে আজি চূড়ান্ত পৰ্যায়ৰ, অৰ্থাৎ যিদৰে ফাইনেল খেল হয়, আজি বন বিভাগৰ কাৰণেও দেখা পোৱা গৈছে যে এই যি ব্যৱস্থা তেওঁলোকে কৰিছে আজি ফাইনেল, অৰ্থাৎ তেওঁলোকে আজি ব্যৱস্থা গ্ৰহণ কৰিব। যাৰ কাৰণে ইতিমধ্যে যি ভিজুৱেল প্ৰতিনিধি আমাৰ দৰ্শকসকলে দেখিছে, য'ত 12খনকৈ জে চি বি ইতিমধ্যে ভিতৰত গৈছে। আমি যিমান দূৰ সম্ভৱ হয় এই স্থানৰ পৰা যদি কিছু দূৰ সোঁফালে গৈ ভিডিঅ' জাৰ্ণেলিষ্ট সোণমণিক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে কিছুদূৰ যদি সোঁফালৈ যায় তেতিয়াহ'লে দেখা পাব যে ইয়াৰ পৰা আমি সেই দৃশ্যাৱলী দেখুৱাইছোঁ যে এনেদৰে এই জে চি বিসমূহ লৈ যোৱা হৈছে আৰু সেই জে চি বিসমূহৰ দ্বাৰা তাত ট্ৰেংকুলাইজাৰ, যি শ্বিলঙৰ পৰা অহা যিটো ট্ৰেংকুলাইজাৰ দল আছিলে সেই দলটো তাত প্ৰৱেশ কৰিছে আৰু প্ৰত্যেকখন জে চি বিতে দেখিবলৈ পোৱা গৈছে যে 4টা ভাগত বিভক্ত হৈছে আৰু তেওঁলোকৰ যি তেওঁলোকে দেখা পোৱা গৈছে যে জিঅ'টেক কৰিছিলে আৰু তাত তেওঁলোকে ভাগ কৰি লৈছে যে 4টা স্থানৰ পৰা যি মৰাপাট দৰাণী আছে সেই মৰাপাটৰ খেতিডৰাৰ ভিতৰত যিহেতু এই সময়লৈকে বৰ্তমানলৈকে বাঘটোৱে তাত অৱস্থান কৰি আছে আৰু সেই বাঘটো তেওঁলোকে চাৰিওফালৰ পৰা গেৰি ধৰিব আৰু ধৰাৰ ফলত যি নেটৰ ব্যৱস্থা কৰিছিল, আমি কৈছিলোঁ সুন্দৰবনৰ পৰা ধৰি যিসমূহ নেট অনা হৈছিলে সেই নেটে চাৰিওকাষ বেৰি লোৱা হৈছে যাতে তাৰ পৰা পলাবলৈ চেষ্টা কৰিলে নেটত লাগি বাঘটোক আবুৰ খাই পৰে আৰু সেই তেতিয়াই তেওঁলোকে ট্ৰেংকুলাইজ কৰিব। প্ৰতিখন জে চি বিত দেখিবলৈ পোৱা গৈছে যে এজনকৈ লোক তেওঁলোকে জে চি বিত উঠি লৈছে আৰু তাৰ পৰা তেওঁলোকে পোনে পোনে এতিয়া গৈছে আৰু হয়তো বাঘটোৰ যি অৱস্থান সেয়া হয়তো কেমেৰাত ধৰা পৰিছিলে, গতিকে আজি দিনটোত বন বিভাগৰ ওচৰত কিবা তথ্য আছে নেকি বাঘটোৰ অৱস্থান ক'ত আছে বা অৱস্থিতি ক'ত আছে? বীৰেণ, নিশ্চয় বেজুবি, গুৰুত্বপূৰ্ণ কথা আপুনি উল্লেখ কৰিছে আৰু পুৱাৰ ভাগৰ পৰা আমি এই স্থানত যিহেতু বন বিভাগৰ লগত লাগি আছোঁ আৰু বন বিভাগৰ প্ৰত্যক্ষভাৱে আমিও সেয়া চোৱাৰ ব্যৱস্থা কৰিছিলোঁ। তাৰ পৰা এটা কথা নিশ্চিত হৈ পৰিছে যে যি স্থানত বাঘটো আছে তাৰ মুভমেণ্ট এই মুহূৰ্তলৈকে সলনি হোৱা নাই। অৰ্থাৎ সকলোৱে আশা কৰিছিলে যে 2 বজাৰ আগতে যদি এই নেট লগাই হৈ যায় তেতিয়াহ'লে 3 বজাত হয়তো অপাৰেশ্যন চলাব পাৰিব, কিন্তু দেখা পোৱা গৈছিলে যে 3 বজাত যিহেতু অপাৰেশ্যন তেওঁলোকৰ নেট লগাই শেষ হৈছে, সেয়েহে জে চি বিসমূহ তেওঁলোকে সাজু কৰাৰ পিছত ট্ৰেংকুলাইজাৰ যিটো দল তাত তেওঁলোকে উঠাই দিছিলে আৰু মাত্ৰ কেইটামান মুহূৰ্ত ইতিমধ্যে প্ৰৱেশ কৰিছে। যদি এবাৰ আৰু আমি পুনৰ যদি ভিজুৱেল ঢুকি পায় তেতিয়াহ'লে সেই দৃশ্যাৱলী দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে আৰু মাত্ৰ কেইটামান মুহূৰ্ত ইয়াৰ পিছতে এই 14টা দিনৰ যি এই আছিলে যি বাঘক ধৰা যিখন যি পৰিৱেশ আছিলে তাৰ আজি জবনিকা পৰিব বুলি সকলোৱে আশা কৰিছে। এইকাৰণে আমি কৈছোঁ যে কালিৰ দিনটোৰ পিছত আজিৰ দিনটোত বন বিভাগৰ যি এই তেওঁলোকৰ তৎপৰতা আছিলে সেয়া হয়তো সকলোৱে এইকেইটা দিনত দেখিছিলে যে কি ধৰণে তেওঁলোকে তৎপৰতা কৰিছে, কিন্তু কালিৰ পৰা আজিৰ ভিতৰত এই 24 ঘণ্টাত কিন্তু দেখিবলৈ পোৱা গৈছে যে সেয়া সম্পূৰ্ণৰূপে সলনি হৈছে। অৰ্থাৎ আপুনি যদি চায় তেতিয়াহ'লে আমি পুনৰ কৈছো যে সুন্দৰবনৰ পৰা অনা জালকে আৰম্ভ কৰি ইয়াৰ আপুনি খবৰ ৰাখক, আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ ওচৰলৈ যাম, কাৰণ বৰ্তমান সময়ত যিটো জে চি বি ইতিমধ্যে লৈ গৈছে 12খনকৈ জে চি বি এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈ পৰিছে বা ব্যৱহাৰ কৰা হৈছে, গতিকে সকলোৱে আশা কৰিছে যে বিগত দিনকেইটা যেনেধৰণে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল বাঘটো, সেই বাঘটো যাতে ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয় বন বিভাগ।